মাটি ক'ৰ পৰা যাব নাজিৰাৰ পৰা যাব মাটি ক'ৰ পৰা যাব জালুকবাৰীৰ পৰা যাব মাটি ক'ৰ পৰা যাব ধুবুৰীৰ পৰা যাব তাতো ৰাজনীতিকৰণ হয় নেকি তাতো ৰাজনীতিকৰণ হয় নেকি মাটি ক'ত যাব কনকলতা বৰুৱা বিশ্ববিদ্যালয় হ'ব তাতো আমাৰ আপত্তি আছে শাসন নকৰিলোঁ দেশক দিব পৰা বস্তুখিনি নিদিলোঁ কণ্ট্ৰিবিউশ্যন নকৰিলোঁ এতিয়া প্ৰশ্ন হৈছে মোৰ মাটি মই নিদিওঁ দেই কনকলতা বৰুৱা বিশ্ববিদ্যালয় হ'ব আৰু সেই বিশ্ববিদ্যালয়ত মাটি মোৰ সমষ্টিৰ পৰা মই নিদিওঁ কলংকিত ইতিহাসত কলংকিত অধ্যায়ৰূপে ৰৈ যাব এই কথা আমি মনত ৰাখিব লাগিব ইয়াতকৈ দুখ আৰু পৰিতাপৰ ৰাজনীতি কি হ'ব পাৰে তিৰংগ পতকাই যেতিয়া আমাক আহ্বান কৰে তাত ইউ ডি এফ বিজেপি কংগ্ৰেছ চি পি এম নাথাকে যেতিয়া পদুমে আহ্বান কৰিব তাত কমল তেতিয়া তাত বিজেপি ইউ ডি এফ থাকিব কংগ্ৰেছ থাকিব কিন্তু তিৰংগাই যেতিয়া আহ্বান কৰে তেতিয়া তাত এ জি পি বিজেপি ইউ ডি এফ নাথাকে যেতিয়া ৰাষ্ট্ৰীয় নেতাই বেৰিকেড ভাঙিবৰ কাৰণে যুৱকক অনুপ্ৰাণিত কৰে তাতকৈ দেশৰ দেশত কি থাকিব পাৰে ইউ কেনট কাম টু আছাম টু ইনষ্টিগেট পিপুল পাঁচষষ্ঠিত মই অসমক বিদায় দিবৰ কাৰণে আহিলো ঊনাশীৰ পৰা পঁচাশীত শ্বহীদৰ শৰীৰত বগা কাপোৰ পিন্ধাবৰ বাবে আহিলো আৰু এইবাৰ মই আহিছিলোঁ সাম্প্ৰদায়িক সংঘৰ্ষৰ সৃষ্টি কৰাৰ বাবে এইখন চৰকাৰ আমি আৰু এবাৰ মেছেজ দিব খুজিছোঁ যে অসম এতিয়া পৰিৱৰ্তন হৈছে আৰু পৰিৱৰ্তিত অসমত অসমৰ জয় গান হ'ব অসমক আকৌ আগৰ পৰিস্থিতিলৈ পঠিওৱা দিয়া ৰাজনীতি আমি মানি ললওঁ আৰু মানি লোৱা নহ'ব পৰিয়ালক পূজা নকৰোঁ অসম মাতৃক পূজা কৰিম ভাৰত মাতৃক পূজা কৰিম এয়া হ'ল নতুন অসম এয়া হ'ল নতুন ভাৰত মাননীয় অধ্যক্ষ মহোদয় ইয়াত প্ৰশ্ন উত্থাপন হৈছে যে মুখ্যমন্ত্ৰী হেলিকপ্তাৰত ঘূৰে অধ্যক্ষ মহোদয় প্ৰশ্ন হৈছে হিমন্ত বিশ্ব শৰ্মা ক'তো হেলিকপ্তাৰত নুঘুৰে অসমৰ মুখ্যমন্ত্ৰী হেলিকপ্তাৰত ঘূৰে আৰু হেলিকপ্তাৰত ঘূৰাটো প্ৰমোদ ভৱন নহয় ভয় লাগি থাকে ওপৰৰ পৰা কেতিয়া তলত পৰি সৰিব বহুত মানুহ আছে হেলিকপ্তাৰত উঠিব দিলেই নুঠে বোলে মই নাযাওঁ যেতিয়া কাজিৰঙাৰ ডাৱৰৰ মাজেদি হেলিকপ্তাৰ যায় তাত কোনেও এনজয় নকৰে তাত মাত্ৰ ইমানেই ভগৱানক খাটি কাকুতিমিউনি কৰি থাকে যে যেনে তেনে যাতে লেণ্ডিং হয় কোনোবাই যদি ভাবে যে হেলিকপ্তাৰত মানুহে প্ৰমোদ ভৱন কৰে তাতকৈ আৰু দুখৰ কথা আৰু একো হ'ব নোৱাৰে হেলিকপ্টাৰত যদি মই নাযাওঁ তেতিয়াহ'লে আমাৰ বড়ো সাহিত্য সভাকো ক'ব লাগিব যে একেদিনাই কোকৰাঝাৰত মিটিং নিদিব একেদিনাই মিচিং সাহিত্য সভাকো ক'ব লাগিব ধেমাজিত মিটিং নিদিব যোৱাকালি মিচিং ইউথ ফেষ্টিভেল আছিলে তাৰমানে মই ৰাতি মিচিং ইউথ ফেষ্টিভেল এটেণ্ড কৰি ৰাতি ৰাতি মই গাড়ী দি আহি পেলাই ইয়াতে মই সদনত আপোনালোকৰ লগত একত্ৰিত হ'ব লাগিব অধ্যক্ষ মহোদয় কংগ্ৰেছী মুখ্যমন্ত্ৰীবিলাকে কি হেলিকপ্তাৰত নুঘূৰে নেকি মই তৰুণ গগৈ ডাঙৰীয়া জ্যেষ্ঠজন তেওঁৰ কথা মই নানো ইয়ালৈকে অধ্যক্ষ মহোদয় অসম ভাৰতৰ কোনখন কংগ্ৰেছ ৰেটৰ চীফ মিনিষ্টাৰ হেলিকপ্তাৰত নুঘূৰে মোক এখন মাত্ৰ মোক নাম দিয়ক কোনজন কংগ্ৰেছ মুখ্যমন্ত্ৰীয়ে হেলিকপ্তাৰত নুঘূৰে তাৰ বিষয়ে মোক মাত্ৰ এটা আপোনালোকে এটা দি দিয়ক মই যিমান দূৰ জানো আন্দমান নিকোবৰত হেলিকপ্তাৰ আছে অন্ধ্ৰ প্ৰদেশত হেলিকপ্তাৰ আছে অৰুণাচল প্ৰদেশত আছে বিহাৰত আছে ছত্তিশগড়ত আছে গুজৰাটত আছে হাৰিয়ানাত আছে হিমাচল প্রদেশত আছে জম্মু কাশ্মীরত আছে ঝাড়খণ্ডত আছে কর্ণাটক আছে শিবশন এভিয়েশন কেরলাত মাক্সিত মুখ্যমন্ত্রী হেলিকপ্টারত পিনারী বিজয় আর কোম্পানিটির নাম কি শিপশন এভিয়েশন মহারাষ্ট্রত আছে মণিপুরত আছে মেঘালয়ত আছে নাগালেডত আছে উড়িষ্যাত আছে পাঞ্জাবত আছে ৰাজস্থানত আছে তামিলনাডুত আছে তেলেংগানাত আছে ত্ৰিপুৰাত আছে ইউ পিত আছে উত্তৰাখণ্ডত আছে আৰু অখিল গগৈ ডাঙৰীয়াৰ প্ৰেৰণাৰ প্ৰতীক মমতা বেনাৰ্জীৰো হেলিকপ্তাৰ আছে এই ধৰণৰ বিতৰ্ক এই সদনত লৈ আহিব লাগে নেকি মোৰ লৰা ছোৱালী আৰু ৱাইফ হেলিকপ্তাৰত নুঘূৰে সদনত ৰাজ্যপালৰ ওপৰত ভাষণৰ উত্তৰ হ'ব ইয়াতে অসমৰ কথা আলোচনা নহয় মুখ্যমন্ত্ৰী কিহত ঘূৰিলে ই এটা আলোচনাৰ বিষয়বস্তু হ'ব পাৰে নেকি কংগ্ৰেছ দলে এই প্ৰশ্ন উঠাৰ আগতে মইতো জীৱনত হেলিকপ্তাৰতে প্ৰথম উঠিছোঁ হিতেশ শইকীয়া ডাঙৰীয়াৰ লগত মইতো জীৱনৰ প্ৰথম হেলিকপ্তাৰে উঠিছো তৰুণ গগৈৰ লগত আজি আপোনালোকে গৈ পেলাই কওক হিমাচল প্ৰদেশৰ দৰে ৰাজ্য এখনতো কিহৰ কাৰণে স্কাই ওৱান এয়াৰ চাৰ্টাৰ কোম্পেনী দুটা দুটা কোম্পেনী ৰাখি থৈছে হেলিকপ্তাৰত কাৰণ হিমন্ত বিশ্ব শৰ্মা বা কৰ্ণাটকৰ চিদাৰামায়ে হেলিকপ্তাৰত নুঘূৰে মুখ্যমন্ত্ৰী হেলিকপ্তাৰত ঘূৰে কিয় ঘূৰে গভৰ্ণমেণ্টৰ কামত ঘূৰে এফিচিয়েঞ্চি বাঢ়ে আজি মই ডিব্ৰুগড়ত মিটিং এখন কৰি আহি গধূলি গুৱাহাটীত কেবিনেট কৰিব পাৰোঁ এইবিলাক যদি আপোনালোকে বিতৰ্কলৈকে আনিব খোজে মই মই তোৰ কৰা বাদ দিব লাগিব মই ঘূৰা বাদ দিব লাগিব মই যিমান দূৰ শৰীৰে ক'ব সিমান দূৰে যাম এটা এই ধৰণৰ যদি বিতৰ্ক হয় এনেকুৱা ধৰণৰ হেলিকপ্টাৰত ঘূৰি ফুৰে যেন মই কিবা ইয়াতে এটা বাৰ বহাই লৈছোঁ হেলিকপ্টাৰ ইয়াত কিবা কৰি লৈছোঁ প্ৰমোদ ভৱন কৰি লৈছোঁ এনেকুৱা ধাৰণা সাধাৰণ মানুহক দিব নালাগে আগতে ৰেলত ঘূৰিছিল চব এম এল এ দিল্লীত গৈছিল ৰেলত আপোনালোক এতিয়া কোকেইজন দিল্লীত যায় ৰেলততো কোনো নাযায় চবেইতো উৰাজাহাৰত যায় সময় পৰিৱৰ্তন হৈছে মানুহে টাইম মেনেজমেণ্ট শিকিছে মানুহক কাম কৰিব লাগে যদি কংগ্ৰেছ ৰুল ষ্টেটবিলাকে হেলিকপ্তাৰ বাদ দি দিয়ে তেতিয়া মই ক'ম সদায় হজৰত মহম্মদক মনত ৰাখিব লাগে মিঠাই খোৱা বাদ দিয়ক তাৰপিছত বেলেগক মিঠাই খোৱা পৰামৰ্শ দি থাকক নিজে চব কৰি ল'ম আজি অন্তত মই নাম লওঁ কংগ্ৰেছৰ এজন নেতা আছে তেওঁতো সাধাৰণ এম পিহে তেওঁ কিয় চাৰ্টাৰ ফ্লাইটত ঘূৰি ফুৰে যাত্ৰা হয় যাত্ৰাত ভেনিটি গাড়ী আহি যায় ভেনিটি গাড়ী কোনে ইউজ কৰে চিনেমা এক্টৰ বিলাকে অখিল গগৈ ডাঙৰীয়াৰ দেখাৰ সৌভাগ্য হৈছিল নেকি সেইখনতো যাব নিদিয়ে ভিতৰত যিখন আচল গাড়ী তাক ক'তো যাব নিদিয়ে তাত ৰাতিপুৱা আৰম্ভ হয় চাউথ ইণ্ডিয়ান নৰ্থ ইণ্ডিয়ান ব্ৰেকফাষ্ট দি তাততো কোনো যাব নিদিয়ে বাৰু আমাৰ ইয়াত আমাৰ গুৱাহাটীৰে ল'ৰা এজনে দিয়া সৰু সুৰা এথেনিক ফুড খাব পায় আৰু কিন্তু বাকীটোতো ভিতৰ আৰু ৰাতি আৰু দিনতটোতো কাকো যাব নিদিয়ে আৰে ভাই কি কোৱা মই বাইশ বছৰ তাতে পাপ কৰি অহা নাই জানো গতিকে গতিকে মই আগতে খবৰ পাম না পিছত বেলেগে পাব পাপৰ প্ৰায় সেইকাৰণে যিমান আঠ ঘণ্টা কাম কৰিলে হয় ষোল্ল ঘণ্টা কৰো ন প্ৰাইচিত্য়